নমস্কাৰ বন্ধু বান্ধৱীসকল, সিদিনা যে আমি গ্ৰাছলেণ্ডত গৈছিলোঁ ফুৰিবলৈ, ফুৰিব যাওঁতে যিটো আমি খুঁটি পাৰ হৈ আহিছিলোঁ সেই খুঁটিটো দেখুওৱা নাছিলোঁ আৰু সেইটোতে হৈছে এইটো আমি তাৰ পৰা উভতি অহাৰ সময়ত। আৰু আমি গ্ৰাছলেণ্ড আইলেণ্ডত কিছুমান প্লাষ্টিক আৰু আইনা বটল প্ৰত্যক্ষ কৰিছিলোঁ। কিছুমান আইনা খোলাও সিঁচৰিত হৈ আছিল আৰু যিখিনি সম্ভৱ হয় প্লাষ্টিকৰ পলিথিন এটা বটল আমি এনেদৰে সেইটো পাৰলৈ আনিছিলোঁ আৰু এই মোৰ হাতত থকা কলা পলিথিনটোত এইবিলাক আছিলে আৰু আনটো পাৰত সেইবিলাক জ্বলাই পেলোৱাৰ ব্যৱস্থা আছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, সিদিনা যে আমি গ্ৰাছলেণ্ডত গৈছিলোঁ ফুৰিবলৈ, ফুৰিব যাওঁতে যিটো আমি খুঁটি পাৰ হৈ আহিছিলোঁ সেই খুঁটিটো দেখুওৱা নাছিলোঁ আৰু সেইটোতে হৈছে এইটো আমি তাৰ পৰা উভতি অহাৰ সময়ত। আৰু আমি গ্ৰাছলেণ্ড আইলেণ্ডত কিছুমান প্লাষ্টিক আৰু আইনা বটল প্ৰত্যক্ষ কৰিছিলোঁ। কিছুমান আইনা খোলাও সিঁচৰিত হৈ আছিল আৰু যিখিনি সম্ভৱ হয় প্লাষ্টিকৰ পলিথিন এটা বটল আমি এনেদৰে সেইটো পাৰলৈ আনিছিলোঁ আৰু এই মোৰ হাতত থকা কলা পলিথিনটোত এইবিলাক আছিলে আৰু আনটো পাৰত সেইবিলাক জ্বলাই পেলোৱাৰ ব্যৱস্থা আছে।